নমস্কার, ময়ূর মিক্স আসামিসৰ অন্যতা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো। প্ৰথমতে সকলোকে হেপাহৰ ৰগালী বিহুৰ আগতীয়াকৈ হিয়াবাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু বৰ্তমান মই উপস্থিত আছোঁ চান্দুবিত। এটি খুব সুন্দৰ বিহুগীতৰ শ্বুটিং চলি আছে। কণ্ঠশিল্পী সাধনা ইঞ্জাল লগতে পুতুল হালৈৰ কণ্ঠত আহি আছে বসনা। আৰু গীতটিত অভিনয় কৰিছে অসমৰ জনপ্ৰিয় অভিনেতা গুঞ্জন ভৰদ্বাজ, লগতে আমাৰ সকলোৰে মৰমৰ মোহন অৰ্থাৎ দীপজ্যোতি কেওটদাই। আৰু গীতটি ডিৰেকশ্যন কৰিছে অসমৰ জনপ্ৰিয় কৰিঅগ্ৰাফাৰ অসীম গগৈ। সাধনা বাইদেউৰ ইয়াৰ আগতে এটি খুব সুন্দৰ গীত আপোনালোকে শুনিবলৈ পাইছিল, ঐ ৰিতয়া, যিটো জুবিনদাই কণ্ঠনি কৰাইছিল, লগতে সাধনা বাইদেউৰ লগত আছিল। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। বসনাৰ কিছুমান ভাল লগা মুহূৰ্ত আপোনালোকৰ শ্বেয়াৰ কৰিম, তো ভিডিঅ' আপোনালোকে শেষলৈকে চাই থাকিব। আপোনালোকে বসনা গীতটিৰ দৃশ্যগ্ৰহণ উপভোগ কৰি আছে আৰু মোৰ লগত আছে গুঞ্জন ভৰদ্বাজ, পৰমৰ গুঞ্জন দা। আৰু গুঞ্জন দাক এতিয়া লোক ধুনীয়া লাগিছে, বহুত খিনা গাল ন? খিনালোঁ, কিবা কাম এটা চলি আছে, তাৰ কাৰণে সকলো দেখা পাব, সকলোৱে দেখা পাব। বাকী বিহুৰ শুভেচ্ছা আগতীয়াকে। একদম, তোমাকো বিহুৰ শুভেচ্ছা থাকিল আৰু সকলো ৰাইজকে আগতীয়াকৈ বিহুৰ শুভেচ্ছা যাচিলোঁ। আৰু বসনা গীতটিৰ দৃশ্যগ্ৰহণ চলি আছে, কি ক'ব? আমাৰ গীতটি বহুত ধুনীয়া, বিহু গীত হয় আৰু গীতটি গাইছে আপোনাৰ সাধনা ইংজাল আৰু পুতুল হালৈ। আৰু গীতটি লিখিছে আমাৰ অতিকে মৰমৰ আনজনল দা, গতিকে অভিয়াছলি ধুনীয়া হ'ব। আৰু গীতটি পৰিচালনা কৰিছে আমাৰ মৰমৰ অসীম দাই, অসীম গগৈ। গতিকে গানটো চাব আপোনালোকে ভালকে, ধুনীয়া দৃশ্যগ্ৰহণ হৈ আছে, এতিয়া পিছফালে দেখা পাই আছে, চান্দুবিধ হৈ আছে। গতিকে ধুনীয়া বিহুৰ বতৰত ধুনীয়া বিহু গীত এটি লৈ আমি আহি আছোঁ। গতিকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু কিমান আশাবাদী, যথেষ্ট আশাবাদী গীতিক লৈ, মানে চবেই আঁকোৱালি ল'ব বুলি? একদম, গানটো একদম পুৰা ৰ ফিল এটা আছে, গতিকে আপোনালোকে ভাল পাব সকলোৱে। আপোনালোকে বসনা শীৰ্ষক গীতটিৰ দৃশ্যগ্ৰহণ উপভোগ কৰি আছে আৰু মোৰ সৈতে আছে মৰমৰ অসীম দা। আৰু অসীম দাৰ সৈতে প্ৰত্যেকদিনে লগ পোৱা বুলি ক'লেও ভুল নহয়। আৰু খুব সুন্দৰ লোকেশ্যন চান্দুবি, তাতে আৰু বসনা গীতটিৰ শ্বুটিং, কি ক'ব? নমস্কাৰ, পোনপ্ৰথমে সমূহ অসমবাসী ৰাইজক মই ৰঙালী বিহুৰ, আগন্তুক ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বিহুটো যাতে সকলোৰে ভালে যাওক, ধুনীয়া ধুনীয়া আপোনালোকে কাপোৰ পিন্ধক, ধুনীয়া ধুনীয়া খাওক, ভাল লাগিছে। আৰু আজি আমি বৰ্তমান উপস্থিত আছোঁ চান্দুবিত, এটি খুব এটি মিঠা গীত, এটি খুব ধুনীয়া ফোক বিহু গীত। এটি মই বৰ্তমান চিত্ৰনত ব্যস্ত, য'ত আমাৰ খুব সুন্দৰকৈ আমাৰ কণ্ঠ নিগৰাইছে আমাৰ সাধনা ইংজাল বাইদেউ আৰু আমাৰ পুতুল হালৈ। খুব ধুনীয়াকৈ গীতটি গাইছে আৰু খুব ধুনীয়াকৈ আমি চেষ্টা কৰিছোঁ যাতে অসমৰ বিহু এটা, ৰ বিহু এটা আমি খুব ধুনীয়াকৈ উপস্থাপন কৰোঁ। কাৰণ সাধনা বাইদেউ আৰু পুতুলা সকলোৱে জানে এজ এ ফ'ক ছিংগাৰ খুব ভাল গীত গায়, আৰু মোৰ খুব বেছি লাকি মই তেওঁলোকৰ গান এটা প্ৰথমবাৰৰ বাবে মই শ্বুটিং কৰিছোঁ। আৰু লগতে আমাৰ ছাৰকো লগ পাইছোঁ, ময়ূৰ মিক্সক লগ পাই আছে, এইকেইদিন কণ্টিনিউ ভাল লাগি আছে। গতিকে বিহুটোত আমাৰ গুঞ্জন আছে আৰু আমাৰ মৰমৰ মোহন দীপজ্যোতি, তেওঁ আছে, আৰু মৰমৰ এগৰাকী অভিনেত্ৰী মালিষ্কা, তেখেত আছে। আৰু গীতটোৰ কনচেপ্টটো মতে মানে এজনী এজন সাধাৰণ এজন অকৰা ল'ৰা এটাই বিহু বজাব খোজে, ঢোল বাঁহী বজাব খোজে, কিন্তু নোৱাৰে। কিন্তু শেষত বিহু বস্তুটোত আমাৰ ইমানেই ঐশ্বৰিক শক্তি এটা আছে, বিহু গানত, মিউজিকত ইমানেই ঐশ্বৰিক শক্তি আছে। কিছুমান মানে নাজানা মানুহো জানা হৈ যায়, কোনোবাই কথা ক'ব নোৱাৰিলেও কথা ক'ব পৰা যায় মিউজিকৰ দ্বাৰা। গতিকে সেই এটা কনচেপ্ট, সৰু এটা কনচেপ্ট লৈ পেলাই মই খুব ধুনীয়াকৈ ট্ৰাই কৰিছোঁ, বাকীখিনি কি হ'ব মই নাজানো। আৰু মোৰ গীতটি বহুত বেছি ভাল লাগিছে। আৰু মই এইখিনি কৈ দিওঁ মাজতে যে অসীম দাৰ প্ৰত্যেকটো কামত এটা সুকীয়া সোৱাদ আছে, হয় সোৱাদ এক সুকীয়া বুলি ক'লোঁ, ভাল ভাল এটা বাৰ্তা প্ৰেৰণ কৰিবলৈ চেষ্টা কৰে কামতে বুলি। মই চেষ্টা এটা কৰোঁ যাতে অসমৰ ৰাইজৰ বস্তুখিনি খুব মৰমত আঁকোৱালি লওঁ, আৰু যিটো অসীম গগৈৰ প্ৰতি এটা বিশ্বাস আছে, কাৰণ অসমৰ ৰাইজৰ কাৰণে মই অসীম গগৈ, গতিকে ৰাইজক কেতিয়াও মই নুই কৰিব নোৱাৰোঁ। গতিকে তেওঁলোকৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে কোনটো ভাল পায় বেয়া পায় সেইটো বস্তু ৰাখি পেলাই মই কাম কৰোঁ। কেতিয়াবা বেয়াও হৈ যায়, কেতিয়াবা গালি খাবলৈ পাওঁ, একো নাই, তথাপি চেষ্টা কৰোঁ, কাৰণ শিকি আছোঁ আজি তেতিয়া, যিহেতু আৰু পিছৰ পৰ্যায়তো আমি শিকি যাম, সেইটোৱে আৰু। আৰু গীতটি মানে ক'ব ভাল লাগিব,
আমার খুব ধুনিয়া সুরকার গীতিকা আর্যদা সকলে জানে আগতে খুব ধুনিয়া ধুনিয়া গীত হ্যাঁ আর্যনীল দা বহুত ধুনিয়া ধুনিয়া গীত দি থাকে গেছে পান্ডয়া জাপি গতিকে তেখেতে ধুনিয়া তেখেতে লিখিছে লিরিক্স খিনি টিউন করেছে আর রাইজে মরম দিব বলে আশাবাদী গতিকে ডেসক্রিপশনত লিঙ্কটো দিয়া আছে বাৰ চেনেলৰ লিঙ্কটো দিয়া আছে তাতে আপোনাৰ গীতটি পাব এনে গীতটি ডেট লৈছে না বিহুৰ আগত অঁ বিহুৰ আগতে এৰিম হয় সোনকালে এৰিম চাগে এসপ্তাহমান ভিতৰতে এৰিম ৰাইজে সোনকালে পাব আৰু ৰাইজে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু শ্বেয়াৰ কৰে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু বহনা আহি আছে বহনা আহি আছে ঠিক আছে ধন্যবাদ আৰু এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে বহনা শীৰ্ষক গীতটিৰ কণ্ঠশিল্পী শ্ৰদ্ধাৰ পুতুল দা পুতুল হালৈ নমস্কাৰ মই অসমবাসী ৰাইজক আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ আমি আজি আমাৰ এই নতুন গান এটা আমি গাই পেলাই উলিয়াইছোঁ বহনা বুলি বিহু গান এইটোত মানে আৰ্যনীলে লিখিছে আৰু মই আৰু সাধনা ইঞ্জালে কণ্ঠদান কৰিছে গানটো আমি ভাল হওঁ বুলিয়ে ভাবিছোঁ ৰাইজে আমাক মানে সঁহাৰি দিলে ভাল পাম সকলোৱে যাতে গানটো চাই আৰু আমি শ্বুটিঙত যিমানখিনি দেখিলোঁ সঁচাকৈ খুব সুন্দৰ ৰ বিহু ভাল লাগিছে হয় আমি এইটো ৰ হিচাপে মানে মিউজিকটো কৰিব লৈছোঁ সেনেকৈ আমি গাইছোঁ আমি মানে যিমান পাৰোঁ সিমান চেষ্টা কৰিছোঁ আৰু ভালকৈ কিমান দিনৰ চিন্তা আছিলে এনেকুৱা এটা গীত কৰিম বুলি এনেই আচলতে এয়াৰে আগত মানে এই ঋতুয়া বুলি এটা সাধনা ইঞ্জাল আৰু জুবিন গাৰ্গ তেওঁলোকক গোৱাইছিলোঁ তাৰে আগৰ পৰা আমাৰ এইটো চিন্তা আছিল গতিকে এতিয়া আজি কাৰ্যক্ৰম মানে হোৱা বুলি ভাবিছোঁ আকৌ আমি এইটো ভিডিঅ' কৰি মানে ৰাইজৰ আগত উলিয়াই দিম উলিয়াই দিয়াৰ পিছত ৰাইজে আমাক সঁহাৰি দিব কেনেকুৱা পায় আমাক জনাব আৰু যদি ভাল পায় তেতিয়াহ'লে আমি আকৌ নতুনকৈ কিবা চিন্তা চৰ্চা কৰিবলৈ উৎসাহ পাম এইখিনিয়ে মোৰ মানে ক'বলগীয়া আৰু অসমীয়া ৰাইজৰ ওচৰত মই অনুৰোধ জনাইছোঁ যাতে আমাৰ গানটো আকোৱালি লয় তো শ্বুটিং চলি আছে বহনা গীতটিৰ এয়া মাজতে ব্ৰেক অকণ মেগী খাই আছোঁ আপোনালোকে চাব পাৰিব বিহুৰ আগত এটি খুব সুন্দৰ ৰ বিহু আহি আছে বহনা আৰু গীতটি উপলব্ধ হ'ব সাধনা ইঞ্জাল অফিচিয়েল ইউটিউব চেনেলত গতিকে আপোনালোকে সাধনা ইঞ্জাল অফিচিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু বহনা উপভোগ কৰিব আৰু মোৰ সৈতে আছে মোহন দা অৰ্থাৎ দীপজ্যোতি দা বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছে আগতীয়াকৈ বহুত বহুত ধন্যবাদ আৰু তোমাৰ চেনেলৰ যোগেদি সমূহ অসমবাসী ৰাইজৰ বিহুৰ উলগ জনালোঁ আৰু তোমাকো জনালোঁ থেংক ইউ আৰু খুব সুন্দৰ এটা দৃশ্যগ্ৰহণ হৈ আছে গীতিক লৈ কি ক'ব বিচাৰিব ভাল গান ৰ বিহু আৰু মানে বিৰাট ভাল লাগিছে আৰু তাতকৈ ডাঙৰ কথা সাধনা ইঞ্জাল বায়ে ভাল গাইছে আৰু আমাৰ পুতুল হালৈ তেখেতেও ভাল গাইছে আৰু তাতকৈ ভাল লাগিছে অসীম দাৰ কোৰিঅ'গ্ৰাফী অসীম দাৰো ডিৰেকশ্যন আমি জানোৱে ভাল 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 উলিয়াই থৈছে আৰু গতিকে গুঞ্জনো আছে বাবাও আছে বহুদিনৰ মূৰত তাৰ লগতো কাম কৰিলোঁ বিৰাট ভাল লাগিছে চান্দুবি পৰিৱেশৰ মাজত আৰু বিহুক লৈ কেনেকুৱা হৈছে আপুনি এইবাৰ মঞ্চক আমি 8 বছৰ একেলগে কৰিলোঁ কিন্তু এইবাৰ আমি একেলগে নকৰোঁ বুলি ভাবিছোঁ কোন কোন থাকিব আপোনালোকে এইবাৰ মই ৰিণ্টু ৰাকেশ মই অকলেও কৰিম একেলগে নকৰা কাৰণটো বহুত বছৰ কৰিছোঁ আৰু একেলগে বহুত প্ৰায়ভাগ মঞ্চত আমি গৈছোঁৱেই আৰু ৰাইজৰ যথেষ্ট মৰম পাইছোঁ গতিকে এইবাৰ মানে সদায় মাংস ভাতনো কিমান খাম এইবাৰ হ'লেও অলপ নিৰামিষো খাই চাওঁ আৰু তাৰ মাজতে আছে সিদ্ধাৰ্থই মোৰ আগৰ যেতিয়া বহুদিনৰ আগৰ মানে যোৱা বছৰ তাৰ আগৰ বছৰ কিবা বুক কৰা প্ৰগ্ৰামবিলাক আছে আৰু তেনেকৈ সিদ্ধাৰ্থৰ লগতো আছে প্ৰগ্ৰাম যদি এইবাৰ যদি আকৌ ৰাইজে বিচাৰে দুক একেলগে ৰাইজে বিচাৰিলেতো আৰু ৰাইজে নখ জোকালে নৈবই আৰু ৰাইজৰ কাৰণে আমি কেকে মোহন আমিতো আৰু নিজে কেকে মোহন হোৱা নাই গতিকে ৰাইজৰ বিপুল দাবী কিছুমান আগৰ প্ৰগ্ৰামবিলাকো কৰা হ'ব গতিকে সেই ৰাইজে এতিয়া বহুত ফোন আহি আছে কেকেটাৰ মোৰ কাৰণে যে একেলগে লাগে বুলি কিন্তু আমি ভাবিছোঁ অকণ টেষ্টটো বেলেগ হ'ব আমি একেলগে বহুত প্ৰগ্ৰাম কৰিলোঁ গতিকে এবাৰ ৰিণ্টুৰ লগত মই আছে মোৰ লগত মানে ৰাকেশৰ লগত আছে মই অকলেও আছে আৰু মই বাইলুঙৰ লগত থাকিম এবাৰ বাইলুঙৰ লগত সোৱাদটো বেলেগ হ'ব ৰাকেশৰ লগত যিখিনি মোৰ বদমাচি ৰাইজে দেখি থাকে অন ষ্টেজ সেইটো অলপ বেলেগ হ'ব বেলেগ সোৱাদ পাব এইবাৰ বেলেগ সোৱাদ এটা আমি দিবলৈ চেষ্টা কৰিম ৰাইজ সকলো ৰাইজৰ ওপৰত কথা আৰু যদি আপোনালোকে দীপদাক বিহু মঞ্চত মানে বিচাৰিব বিচাৰে মানে কাষত পাব বিচাৰে ডেছক্ৰিপশ্যনত ফোন নম্বৰ দিয়া আছে ইতিমধ্যে বুক হৈছে প্ৰগ্ৰেম ন প্ৰায় বুক হৈছে আৰু এপ্ৰিল মাহৰ প্ৰায় বুক হৈছে একবহাগ দুইবহাগ বুক হৈ গৈছে সেইবাবে মানে প্ৰথমখিনি তোমাৰ প্ৰায় 25 তাৰিখমানলৈকে বুক হৈছে বুলি আমাৰ এৰেঞ্জাই কৈছে আৰু তাকে কি হয় যদি কোনোবাই বিচাৰে নাম্বাৰ দিয়া আছে আপোনালোকে ফোন কৰিব আৰু বুক কৰিব পাৰে ন একদম ৰাইজ যদি বিচাৰে এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে মৰিষ্কা আৰু খুব সুন্দৰকৈ বহনা গীতটিত অভিনয় কৰিছে কেনেকুৱা লাগিছে অভিনয় কৰি আজি
বিৰাট ভাল লাগিছে, মই বৰ এক্সাইটেড একচুৱেলি। আৰু বিশেষকৈ অসীম দাই যিহেতু কৰি আছে ন, তো অসীম দাৰ লগত কাম কৰি মোক খুব ভাল লাগে, আগতে কৰিছোঁ এটা। তো আজিও বিহু আহি আছে আমাৰ, ৰঙালী বিহু ষ্টেজ বনাব, চবেই একদম পূৰা যিমান পাৰে মৰম দিব, একদম আশীৰ্বাদ কৰিব, যিমান পাৰে গীতটি শ্বেয়াৰ কৰিব। গীতটি আহিব সাধনা ইঞ্জাল অফিচিয়েল চেনেলত আহিব, গোটেই আপোনালোকে শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু চেনেল ছাবস্ক্ৰাইব কৰিব ন? হয় একদম, যিমান পাৰে মৰম দিব যিমান পাৰে। মোক দিয়া আকাশৰ দৰে দিয়া সুবিশালে